জমৰ দুৱাৰ দৰিৰ পৰা ঘূৰি আহিল যুৱকজন হাত দাঙি দিছিল আৰক্ষীয়ে ষোল্ল ঘণ্টা গছৰ ডালত ধৰি পানীৰ মাজত এইদৰে ষোল্ল ঘণ্টা জমৰ সৈতে তৰা আজোৰা কৰি আছিল যুৱকজনে প্ৰচণ্ড পানীৰ সোঁত এটা শিলৰ ওপৰত থিয় দি গছৰ ডালত ধৰি অপেক্ষা কৰিছিল সহায়ৰ বাবে ছত্তীশগড়ৰ বিলাসপুৰৰ ৰতনপুৰ অঞ্চলে খুটাঘাট বান্ধৰ পানী প্ৰচণ্ড বেগত নামি আহিছিল এইদৰেই ষোল্ল আগষ্টত এই প্ৰচণ্ড ঢলৰ মাজত আবদ্ধ হৈ পৰিছিল যুৱকজন অসহায় হৈ পাৰৰ পৰা চাই ৰৈছিল এইসকল লোকে যুৱকজনক উদ্ধাৰ কৰাৰ চেষ্টাও কৰি ব্যৰ্থ হৈছিল আৰক্ষী অৱশেষত আজি পুৱা ঘটনাস্থলীত উপস্থিত হৈছিল ভাৰতীয় বায়ুসেনাৰ হেলিকপ্টাৰ MI-17 হেলিকপ্টাৰৰ পৰা তললৈ নমাই দিয়া হৈছিল এডাল ৰছী আৰু তাতেই ধৰি পানীৰ মাজৰ পৰা উঠি আহিছিল যুৱকজন প্ৰতিটো মুহূৰ্ততে চকুৰ আগত যুৱকজনে দেখিছিল মৃত্যু তথাপিও জীয়াই থকাৰ বাসনা এৰি দিয়া নাছিল নিয়োগে যেন বিচৰা নাছিল মৃত্যু ভগৱানৰ ৰূপত আকাশৰ পৰা আহিল সহায়ৰ হাত ভাৰতীয় বায়ুসেনাই জীৱন দান দিলে যুৱকজনক National Dex, Prague News.